আছে আৰু। তো আৰু আগত যাতে আৰু ডাঙৰ ডাঙৰ লেভেলত গৈ পায় সেইটো কাৰণে আমি চেষ্টা কৰি আছোঁ, ল'ৰা ছোৱালীলৈ আৰু আগবাঢ়িবৰ কাৰণে তেনেকুৱা কৰ্মশালা দিওঁ। আৰু আমাৰ ক্লাছো চলি আছে ঝাংকাৰ ডান্স একাডেমি, সেইটো তৰফৰ পৰাই আমি ফালৰ পৰাই প্ৰত্যেক বছৰ ইয়াৰ দি এটা ডান্সৰ কৰ্মশালা দিওঁ। কেতিয়াৰ পৰা আপোনালোকে আৰম্ভ কৰিছে কৰ্মশালা? সাতদিনীয়া হৈছে, আমি 23 পৰা ষ্টাৰ্ট কৰিছোঁ, আজি 29 সাতদিনীয়া কৰ্মশালা হৈছে। আজি কে আজি বাচ্চাবিলাকে পাৰফৰ্মেঞ্চ কৰি আছে আৰু ইহঁতক চাৰ্টিফিকেট।